guys, good morning. Welcome back to my channel. আকৌ এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহিছো। আজি সানডে বুলি অলপমান কাপোৰ ধুলো আৰু জাস্ট কাপোৰ ধুই গা পা ধুই কৰি ফ্ৰী হৈছো আৰু এতিয়া ভাত বনাব লাগিব। টাইম যথেষ্ট হৈছে 11:30 বাজিছে। গতিকে ভাবিছো ভাত তৰকাৰী ভাজি বনাই থাকতে বহুত পলম হৈ যাব। হে আজি একেবাৰে সহজতে হোৱা আৰু কম সময়তে হোৱা সকলোৰে প্ৰিয় খিচিৰি বনাও বুলি। গতিকে আহক খিচিৰিখিনি বনাম আৰু আপোনালোকে ভিডিঅ'ৰ শেষলৈ চাই থাকিব। খিচিৰিৰ কাৰণে দালি আৰু চাউলখিনি এনেদৰে মই ধুই থৈ দিছো। আৰু এটা কথা মন কৰিব, চাউলতকৈ দালিৰ পৰিমাণটো সদায় বেছিকৈ দিব, তেতিয়াহে খিচিৰিখিনি খাই ভাল লাগিব। আৰু খিচিৰিত দিবলৈ মই আজি কেঁচা বুট আৰু মটৰ লৈছো অলপ, আৰু ইয়াতে ৰঙালাও কাটি লৈছো এনেদৰে। এটা মিডিয়াম সাইজৰ আলু লৈছো আৰু ইয়াতে দুটা তেজপাত, কেঁচা পিঁয়াজ, ধনিয়া আৰু জলকীয়া। আৰু আপোনালোকে যদি বিচাৰে গাজৰ দিব পাৰে। মোৰ তাত বৰ্তমান গাজৰ নাছিল, গতিকে গাজৰ দিয়া নহল। আহক এতিয়া আমি বনাওঁ। প্ৰথমতে মই কেৰাহীটো গৰম কৰিলোঁ, তাৰ পাছত তেল দিলোঁ। তেলখিনি গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হৈছে আৰু এতিয়া মই প্ৰথমতে পাঁচফোৰণ দিম আৰু ইয়াৰ পাছত দুটা তেজপাত দিম। আৰু কাটি থোৱা পিঁয়াজখিনি দিম। এতিয়া মই ৰঙালাও আৰু আলুখিনি দিম। এইখিনি অলপমান সময় ভাজি লম। আৰু গেছৰ ফ্লেমটো এতিয়া অলপ বঢ়াই দিম। এই ৰঙালাও আলুখিনিৰ লগতে মই ভিজাই থৈ দিয়া কেঁচা বুট আৰু মটৰখিনিও দি দিম। এইখিনি ভজা হৈ গৈছে। এতিয়া মই কাটি থৈ দিয়া কেঁচা জলকীয়াখিনি দি দিছোঁ আৰু চাউল আৰু দালিখিনি যে মই ধুই থৈ দিছোঁ সেইখিনি দি দিম। আৰু ভালদৰে লৰাই দিম।
এইখিনি ভজা হৈ গৈছে এতিয়া মই নিমখ দিম আৰু হালধি দিম অলপমান জিৰা গুড়ি দিম অলপমান জলকীয়া গুড়ি দিম আৰু এতিয়া গোটেইখিনি ভালদৰে লৰাই দিম এতিয়া মই পানী দি দিম চাউল দালিখিনিৰ অনুসাৰে পানীখিনি আপোনালোকে জোখত দি দিব আৰু এতিয়া মই কুকাৰত ভৰাই 3-4টা মান চিটি মাৰি দিম ইতিমধ্যে 4টা চিটি কমপ্লিট হ'ল এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু এটা কথা মন কৰিব কুকাৰৰ গেছখিনি শেষ নোহোৱালৈ মই ঢাকনিখন খুলি নিদো আৰু গেছখিনি শেষ হোৱাৰ পাছত ঢাকনিখন খুলি কাটি থৈ দিয়া কেঁচা ধনিয়াখিনি ওপৰত দি এবাৰ লৰাই দিম গাইজ এয়া চাওক খিচিৰি ৰেডি হৈ গ'ল এইটোৱে আছিল আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়া মোৰ নতুন ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যনত পাই থাকিব